চাকৰি হেৰুৱাৰ উপক্ৰম হৈছে ৰাজ্যৰ টিউটৰ শিক্ষকৰ। নিৰ্ধাৰিত সময় উকলিছে প্ৰয়োজনীয় ডিগ্ৰী লোৱাৰ। আৰ্থিক দৈন্যতাও আনিছে তীব্ৰ হতাশা। বহু আন্দোলন বহু আৰ্তনাদৰ অন্তত ৰাজ্যৰ প্ৰায় 2000 অপ্ৰাদেশীকৃত শিক্ষকক চৰ্ত সাপেক্ষে টিউটৰ শিক্ষক হিচাপে নিযুক্তি দিছিল শিক্ষা বিভাগে। মাহে 10,000 টকাৰ পাৰিতোষিকেৰে 2021 বৰ্ষত নিযুক্তি দিছিল এই সকল শিক্ষকক। কিন্তু দিন যোৱাৰ লগে লগে চৰম হতাশা আৰু দৈন্যতাই জুৰুলা কৰিলে শিক্ষকসকলক। কিয়নো চুক্তি অনুসৰি 5 বছৰৰ ভিতৰত সকলো শিক্ষকে DLED পাঠ্যক্ৰম ল'ব লাগিব। কিন্তু চৰকাৰৰ সেই নিৰ্দেশনাৰ পূৰ্বে ৰাজ্যৰ সকলো মহাবিদ্যালয়ত বন্ধ আছিল DLEDৰ নামভৰ্তি, যাৰ বাবে বিমূৰত পৰে শিক্ষকসকল। 5 বছৰৰ ভিতৰত আমাৰ যিখিনি নৰ্মছ অৰ্হতা আমাক তাৰমানে আয়ত্ত কৰিব দিছিলে, ইতিমধ্যে গৈ গৈ 3 বছৰ হ'ল, মাত্ৰ সমূহত আছে 2 বছৰ। এই 2 বছৰ পাৰ হৈ যোৱাৰ পাছতো নিশ্চয় আমাক তাৰমানে কি টিউটৰৰ পৰা আমাক টিচাৰগৰাকীয়ে তাৰমানে কথা দিছিলে, গতিকে আমাৰ হাতত সময় নাই, মাত্ৰ 2 বছৰ আছে। এতিয়া DLED এটা প্ৰশিক্ষণ কৰিব লাগে 2 বছৰ হয়, গতিকে এই 2 বছৰত আমি কেনেকৈ তাৰমানে কি DLED প্ৰশিক্ষণ কৰিব পাৰোঁ সেইটো তাৰমানে কি আমি চেষ্টা কৰি আছোঁ। আৰু তাৰ কাৰণে আজি সদৌসম ভিত্তিত এখন কেন্দ্ৰীয় কমিটি আমি গঠন কৰিলোঁ, আৰু এই কেন্দ্ৰীয় কমিটিৰ দ্বাৰাই আমি চৰকাৰক কেনেকৈ অৱগত কৰিব পাৰোঁ কথাখিনি আমাক অন্তত ডিপুটেশ্যনত আমাক DLEDৰ ব্যৱস্থাটো কৰি দিয়ক। ইতিমধ্যে সময়সীমাৰ 3 বছৰ উকলি যোৱা শিক্ষকসকলে এতিয়া দুশ্চিন্তাত দিন পাৰ কৰিবলগীয়া। তেওঁলোকৰ প্ৰশ্ন, আমি ক'ত পাঠ্যক্ৰম গ্ৰহণ কৰিম DLEDৰ? একেখন বিদ্যালয়তে একাংশ শিক্ষকৰ দৰমহা আৰু তেওঁলোকৰ পাৰিতোষিকৰ তাৰতম্যক লৈও দুখ প্ৰকাশ কৰে এইসকল শিক্ষকে। আমাৰ টিউটৰসকলৰ অৱস্থা বহুত বেয়া। স্কুললৈ যাব লাগিব ৰেগুলাৰ, আকৌ আহিব মানে বাহিৰা কাম কৰিব নোৱাৰোঁ, এতিয়া বাকী হাজিৰা কৰিব নোৱাৰা হ'লোঁ। এজন হাজিৰা কৰা মানুহে মিস্ত্ৰীয়ে যোগালীয়ে 500 টকা পায়, আমাক দি আছে কিবা 300 টকা, 333 টকা। হা, তেতিয়াহ'লে আমি কেনেকৈ চলিম? মানে আমাৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ কৰিব বিচাৰিছোঁ, অন্ততঃ আমাৰ টিউটৰ যিখিনি টিউটৰ মানে হেৰি আছে DLED ল'বলৈ আছে, তেওঁলোকক প্ৰশিক্ষণৰ ব্যৱস্থা এটা কৰি দিয়ে বুলি আমাৰ ফালৰ পৰা অনুৰোধ থাকিলে। কেমেৰাত অঞ্জন ডেকাৰ সৈতে বীৰেঞ্চি কুমাৰ ডেকাৰ, ৰিপৰ্ট News 18, অসম নৰ্থ। চাকৰি হেৰুৱাৰ উপক্ৰম হৈছে ৰাজ্যৰ টিউটৰ শিক্ষকৰ। নিৰ্ধাৰিত সময় উকলিছে প্ৰয়োজনীয় ডিগ্ৰী লোৱাৰ। আৰ্থিক দৈন্যতাও আনিছে তীব্ৰ হতাশা। বহু আন্দোলন বহু আৰ্তনাদৰ অন্তত ৰাজ্যৰ প্ৰায় 2000 অপ্ৰাদেশীকৃত শিক্ষকক চৰ্ত সাপেক্ষে টিউটৰ শিক্ষক হিচাপে নিযুক্তি দিছিল শিক্ষা বিভাগে। মাহে 10,000 টকাৰ পাৰিতোষিকেৰে 2021 বৰ্ষত নিযুক্তি দিছিল এইসকল শিক্ষকক। কিন্তু দিন যোৱাৰ লগে লগে চৰম হতাশা আৰু দৈন্যতাই জুৰুলা কৰিলে শিক্ষকসকলক। কিয়নো চুক্তি অনুসৰি 5 বছৰৰ ভিতৰত সকলো শিক্ষকে DLED পাঠ্যক্ৰম ল'ব লাগিব। কিন্তু চৰকাৰৰ সেই নিৰ্দেশনাৰ পূৰ্বে ৰাজ্যৰ সকলো মহাবিদ্যালয়ত বন্ধ আছিল DLEDৰ নামভৰ্তি, যাৰ বাবে বিমূৰত পৰে শিক্ষকসকল। 5 বছৰৰ ভিতৰত আমাৰ যিখিনি নৰ্মছ অৰ্হতা আমাক তাৰমানে আয়ত্ত কৰিব দিছিলে, ইতিমধ্যে গৈ গৈ 3 বছৰ হ'ল, মাত্ৰ সমূহত আছে 2 বছৰ। এই 2 বছৰ পাৰ হৈ যোৱাৰ পাছতো নিশ্চয় আমাক তাৰমানে কি টিউটৰৰ পৰা আমাক টিচাৰগৰাকীয়ে তাৰমানে কথা দিছিলে, গতিকে আমাৰ হাতত সময় নাই, মাত্ৰ 2 বছৰ আছে। এতিয়া DLED এটা প্ৰশিক্ষণ কৰিব লাগে 2 বছৰ হয়, গতিকে এই 2 বছৰত আমি কেনেকৈ তাৰমানে কি DLED প্ৰশিক্ষণ কৰিব পাৰোঁ সেইটো তাৰমানে কি আমি চেষ্টা কৰি আছোঁ। আৰু তাৰ কাৰণে আজি সদৌসম ভিত্তিত এখন কেন্দ্ৰীয় কমিটি আমি গঠন কৰিলোঁ, আৰু এই কেন্দ্ৰীয় কমিটিৰ দ্বাৰাই আমি চৰকাৰক কেনেকৈ অৱগত কৰিব পাৰোঁ কথাখিনি আমাক অন্তত ডিপুটেশ্যনত আমাক DLEDৰ ব্যৱস্থাটো কৰি দিয়ক। ইতিমধ্যে সময়সীমাৰ 3 বছৰ উকলি যোৱা শিক্ষকসকলে এতিয়া দুশ্চিন্তাত দিন পাৰ কৰিবলগীয়া। তেওঁলোকৰ প্ৰশ্ন, আমি ক'ত পাঠ্যক্ৰম গ্ৰহণ কৰিম DLEDৰ? একেখন বিদ্যালয়তে একাংশ শিক্ষকৰ দৰমহা আৰু তেওঁলোকৰ পাৰিতোষিকৰ তাৰতম্যক লৈও দুখ প্ৰকাশ কৰে এইসকল শিক্ষকে। আমাৰ টিউটৰসকলৰ অৱস্থা বহুত বেয়া। স্কুললৈ যাব লাগিব ৰেগুলাৰ, আকৌ আহিব মানে বাহিৰা কাম কৰিব নোৱাৰোঁ, এতিয়া বাকী হাজিৰা কৰিব নোৱাৰা হ'লোঁ। এজন হাজিৰা কৰা মানুহে মিস্ত্ৰীয়ে যোগালীয়ে 500 টকা পায়, আমাক দি আছে কিবা 300 টকা, 333 টকা। হা, তেতিয়াহ'লে আমি কেনেকৈ চলিম? মানে আমাৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ কৰিব বিচাৰিছোঁ, অন্ততঃ আমাৰ টিউটৰ যিখিনি টিউটৰ মানে হেৰি আছে DLED ল'বলৈ আছে, তেওঁলোকক প্ৰশিক্ষণৰ ব্যৱস্থা এটা কৰি দিয়ে বুলি আমাৰ ফালৰ পৰা অনুৰোধ থাকিলে।
কেমেৰাত অঞ্জন ডেকাৰ হৈ দে বেৰিনচি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।